শাক পাচলিৰ আকাশলংগী মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে গ্ৰাহক ৰাইজক সমগ্ৰ ৰাজ্যৰ লগতে ঢেকীয়াজুলিতো শাক পাচলিৰ মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰিছে গ্ৰাহক ৰাইজক ঢেকীয়াজুলিৰ বজাৰত শাক পাচলিৰ মূল্য এশৰ পৰা আশী টকা পৰ্যন্ত হৈছে আৰু এই মূল্য বৃদ্ধিয়ে এতিয়া সৰ্বসাধাৰণ ৰাইজক বাৰুকৈ জুৰুলা কৰিছে আৰু আমি ঢেকীয়াজুলিৰ যি দৈনিক বজাৰৰ যি শাক পাচলিৰ বজাৰ আছে এই বজাৰৰ যি শাক পাচলিৰ দাম এই শাক পাচলিৰ দাম আমি ব্যৱসায় সকলৰ পৰা জানিম ইয়াত ভাতকেৰেলা প্ৰতি কেজিত এশ টকা পৰ্যন্ত হৈছে একেদৰে জিকা প্ৰতি কেজিত আশী টকা পৰ্যন্ত হৈছে আৰু ব্যৱসায়ীসকল আছে ব্যৱসায়ীসকলৰ পৰা আমি কিছু কথা পাতিম দাম আচলতে কেনেধৰণে সেই বিষয়ে আমি জানিব চেষ্টা কৰিম দামটো আজিকালি সঁচাকৈ বেছি হৈ গৈছে মাল নোপোৱা হৈ গৈছে আজিকালি মানে ভাতকেৰেলাটো আপোনাৰ ধৰক না সত্তৰ টকা তাতেই পাইকাৰী লাগে আমাৰ আশী কেতিয়াবা আশী টকাও লৈ যায় যেতিয়া মাল কম আহে তেতিয়া কেতিয়াবা মাল বেছি আহি যায় তেতিয়া কম লগাই দিয়ে ইহঁতে এতিয়া পাইকাৰীতে সঁচাকৈয়ে মাল বেছি অৰুণাচলৰ বিলাহী আছে অৰুণাচলৰ বিলাহী বাৱন্ন টকা আজি পাইকাৰীত লৈছে আমি আনি কিমাননো বেছি এতিয়া বিলাহী হৈ আছে আমাৰ খুচুৰা বিক্ৰী হৈ আছে ষাঠি টকা ভাটকেৰেলা আছে আপোনাৰ এশ টকা হৈ আছে পটলটো আছে ষাঠি টকা সত্তৰ টকা বিচাৰ হৈছে আৰু বেন্দি আছে পঞ্চাছ ষাঠি এনেকুৱা বিক্ৰী হৈ আছে জিকাটো আপোনাৰ সত্তৰ আশী টকা হৈ আছে তিতাকা গাজৰটো আপোনাৰ এনে পোৱা ছিষ্টিম বেচোঁ বিছ টকা কিলো হিচাপত ল'লে সত্তৰ টকাও দি দিওঁ আৰু তিতাকেৰাটো আশী টকা হৈ আছে আকৌ ডাংবডি আশী হৈ আছে মূলা ষাঠি টকা হৈ আছে বেঙেনা চল্লিছৰ পৰা ষাঠিলৈকে আছে বন্দাকবি ত্ৰিছলৈকে চল্লিছ আছে শাক পাচলি আপোনাৰ আছে আমাৰ শিঙদী চাপৰি আছে চাপৰি আছে বেছি মাৰিও আছে আৰু বিলাহী আৰু বন্দা আছে আপোনাৰ অৰুণাচলৰ মূলা আছে অৰুণাচলৰ নিশ্চয়কৈ এয়া হৈছে ঢেকীয়াজুলী বজাৰৰ যি শাক পাচলি প্ৰতিবিধ শাক পাচলিৰ দাম পঞ্চাছৰ পৰা এশ টকা পৰ্যন্ত হৈছে আৰু এয়া হৈছে ঢেকীয়াজুলী বজাৰৰ যি পৰিৱেশ আমি গ্ৰাহক ৰাইজ আছে তেওঁলোকৰ পৰা কিছু কথা পাতিম কি ক'ব শাক পাচলিৰ দাম বাঢ়িছে কি ক'ম আৰু ক'বলৈতো আৰু মানে যি মূল্যবৃদ্ধি হৈছে শাক পাচলিৰ আৰু ক'বলৈ ইয়াত একো নাই কিন্তু এতিয়া আমি ৰাইজেই খাইছোঁ পাই যোৱাতো আৰু কিনিব লগা হৈছে কিনিবলগীয়া খাই খাবতো লাগিব যেতিয়া ফেমিলি আছে পৰিয়াল আছে চাবতো লাগিব সেইটো কাৰণে আৰু বাধ্য হৈ কিনিবলগীয়া হৈ আছে আৰু যিহেতু আমিতো যেনেকুৱা হ'লেও চলিব লাগিব পৰিয়ালক পুহিব লাগিব গতিকে আৰু এশ টকা পৰ্যন্ত এশ টকা পৰ্যন্ত হৈছে অঁ হয় আচলতে গ্ৰাহক ৰাইজো কিছু আচলতে বিপাঙত পৰিছে কি ক'বা কি কি দাম দামটো বেছি হৈছে বেছি হৈছে অলপ কম হ'ব লাগিছিলে হয় চব্জি এতিয়া মানুহে কিনিবই নোৱাৰে আমি পাইকাৰী বজাৰত গৈ মাল কিনিবই নোৱাৰে সিহঁতে ক'ত কিনিব পাৰিব ইমান দাম হৈছে চব্জি আশী টকা এশ টকা এনেকুৱা হৈ গ'ল অলপ কমিব লাগিছিলে হৈছেতো আমাৰ দাম বেছি হ'ল কাষ্টমাৰলৈ কিনি নোখোজে আগতে অলপ ইমান সস্তা আছিলে এতিয়া ইমান দাম হৈ গ'ল এশ টকা আশী টকা মাল কেনেকৈ কিনিব

বিলাই ভাতকেৰেলাই এশ টকা নিশ্চয়কৈ এয়া হৈছে ঢেকীয়াজুলিৰ দৈনিক বজাৰৰ শাক পাচলিৰ বজাৰৰ মূল্য আৰু এনেধৰণে প্ৰতিবিধ শাক পাচলিৰ দাম বাঢ়িছে এশ টকা পৰ্যন্ত হৈছে ঢেকীয়াজুলিৰ বজাৰৰ শাক পাচলি আৰু গ্ৰাহক ৰাইজ এনেধৰণে এতিয়া সমস্যাত পৰিছে মূল্য বৃদ্ধিক লৈ